খিনি মই বইল কৰি লম কুকাৰত। আৰু পনীৰ খিনি চাওকচোন গতি কি হ'ল, মোৰ মানে পেকেটত আছিলে, হ'ল কেইদিনমান আনি থোৱা, আৰু যেতিয়া ফ্ৰিজত থৈ দিয়া আছিলে মানে বৰফ যেতিয়া হৈ গৈছিলে, ছোৱালীজনীয়ে পেকেট লৈ একদম খুব খেলি দিলে, খেলি দিয়াৰ পিছত পনীৰখিনি ভাঙি এনেকুৱা টুকুৰা টুকুৰি হৈ গ'ল। একো নাই বাৰু, তথাপি চলি যাব, ঠিক আছে, চাই থাকক ভিডিঅ'টো। মই এইখিনি কুকাৰটোত দি ল'ম, ইয়াতে মই অকণমান হালধি গুড়া দিছোঁ আৰু নিমখ দিছোঁ। নিমখ আৰু হালধি গুড়াটো এই কাৰণত দিছোঁ, নিমখটো মানে বুটটোৰ ভিতৰত সোমাই যাব, খাই ভাল লাগিব, আৰু হালধিটো দিছোঁ ৰংটো হ'বৰ কাৰণে। ঠিক আছে, মই এইটো তিনিটা চিটি মাৰি ল'ম। চাওক মোৰ বুটখিনি ধুনীয়া বইল হৈ গৈছে, ইয়াত এয়া ধুনীয়াকৈ বইল হৈ গ'ল। মই দুটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ আৰু এটা কেঁচা জলকীয়া, আদা নহৰু থেতালি লৈছোঁ, শুকান জলকীয়া দুটা আৰু তেজপাত দুখিলা আৰু জিৰা গুড়া, ধনিয়া গুড়া আৰু জলকীয়া গুড়া আৰু হালধি গুড়া চব এক চামুচ এক চামুচ, বেছি নিদিওঁ মই। মই কেৰাহীখনত তেল অলপ দি লৈছোঁ, কেৰাহীখন গৰম হৈ গৈছে। মই ইয়াত গোটা জিৰা দুটামান দিছোঁ, তেজপাত দুখিলা দিছোঁ, শুকান জলকীয়া গোটা, আৰু পিঁয়াজ, পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। একদম চিম্পল ৰেচিপি হয়, মই মোৰ মতে বনোৱা, মই যেনেকৈ বনাওঁ তেনেকৈ মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত। বহুতে বহুত ধৰণকৈ বনাব পাৰে, মই নিজৰ মতে বনাইছোঁ। আপোনালোকে ভাল পালে কমেণ্ট কৰি জনাব, আৰু মোৰ ভাল লগা খিনিহে মই ইউটিউবত শ্বেয়াৰ কৰোঁ, বাকী মই একো ভাবি কৰা নাই। মোৰ ভাল পাওঁ কিছুমান কাম কৰি আৰু বনাই ভাল পাওঁ, ইমান বনাব নাজানো, যিখিনি পাৰোঁ সেইখিনিকে আপোনাক দেখাইছোঁ। এতিয়া মই আদা নহৰুখিনি দি দিম, কাটি থোৱা জলকীয়া এটা দি দিম, আদা নহৰু কেঁচা গোন্ধটো নোযোৱালৈকে অলপ ভাজি থাকিম। এই বাতিটোতে মই জিৰা গুড়া এক চামুচ দিছোঁ আৰু ধনিয়া গুড়া, মছলা বেছি নিদিওঁ, আৰু হালধি মই বইল কৰোঁতে বুটখিনিত অকণমান দিছোঁ, ইয়াত অকণমান দিছোঁ, আৰু জলকীয়া গুড়া এক চামুচ, ইমানেই দিম মই মছলা, আৰু নিমখ সোৱাদ অনুসৰি দিব, মই ইমানখিনিয়ে মছলা দিম, বেছি নিদিওঁ। পানী দি ভালকৈ মছলাখিনি ফুটি ল'লোৱে, এতিয়া মই ইয়াতে ঢালি দিছোঁ,
অকণমান ভাজি লম। ইয়াতে অকণমান দৈ ভালকে ফেটি থৈছোঁ, মই এতিয়া তেলতে দি দিম মচলাৰ লগত। এইখিনি মচলাখিনি হৈ গ'ল, ইয়াত মই এতিয়া বুটখিনি দি দিম, কাবুলি বুটখিনি। এয়া মচলাখিনি ধুনীয়াকৈ হৈ গৈছে, ইয়াত মই এইখিনি দি দিম। আলুখিনি অকণমান ভাঙি দিম। একদম চিম্পল হয়, খাবলৈ ভালেই হয়। উতল অহালৈকে অকণমান থৈ দিম। বইল কৰোঁতে নিমখ দিছিলোঁৱে, সেইকাৰণে মই এতিয়া কম দিম, আপোনালোকে সোৱাদ অনুযায়ী দি ল'ব। মই ইয়াতে পনীৰখিনি দি দিম। মচলাটো পনীৰখিনিত সোমোৱালৈকে অকণমান ৰাখি দিম এনেকৈ। লাষ্টত মই এয়া বাটাৰ অকণমান দিছোঁ। এয়া প্ৰায় হৈ গৈছে। মোৰ পনীৰ ৰেচিপিটো হৈ গ'ল, আৰু আপোনালোকে চাই কেনে পালে কমেণ্ট বক্সত জনাব, আৰু যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব। ঠিক আছে, আজিলৈ আহিছোঁ, নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। বাই বাই।